নিতানন্দ কলিতা আপোনাৰ কাষলৈ আহিছোঁ। আপোনালোকে কেতিয়াৰ পৰা এই বেদখল সন্দৰ্ভত আপোনালোকে জানোৱে আপোনালোক দীৰ্ঘকাল ধৰি কথাবোৰ আপোনালোক অৱগত বা আপোনালোক প্ৰত্যক্ষদৰ্শী আপোনালোক সেই অঞ্চলৰ বাসিন্দা এই গোচৰ যে তৰা হৈছিল বেদখলত ইয়াত কিবা হিন্দু মুছলমান এনেধৰণৰ কথা আছিল নেকি? নাই নাই তাত তেনেকুৱা কোনো ধৰণৰ কথা নাই। তাতে তাৰমানে আমাৰ ৰঙামাটিৰ পৰা কুৰুৱালৈকে আমাৰ 12,000 মহ আছে আৰু গোটেই মহখিনি আমাৰ হানুৱাৰ মানুহ হানুৱাত গোটেই মুছলমান মানুহ হাতখলিত মুছলমান মানুহ তেওঁলোকে ক'লে আমি মহ চাৰিব নোৱাৰোঁ গোটেই আমাৰ চৰ অঞ্চল ভৰি গ'ল আমি এতিয়া কি কৰিম এইবুলি তেতিয়া আমাৰ মানে এটা গোৱাল হন্তা আছে 600 গোৱাল আছে মহ গোৱাল আৰু কোবাদ আলী তেওঁ সভাপতি সত্য ৰাজবংশীৰ সম্পাদক এনেকৈ তাৰপিছতে আমি কি কৰিলোঁ মানে কিমান মাটি আছে এই মাটিখিনি পতা দিয়া হৈছে নেকি এনেকৈ মই এখন RTI কৰিলোঁ 2013 মই RTI কৰিলোঁ কিমান মাটি আছে তেতিয়া ৰেভিনিউ চাৰ্কলে ক'লে যে 77,420 বিঘা মাটি 420 বিঘা 4 কঠা মাটি আছে পতা দিব পাৰি নোৱাৰি তেওঁলোকে ক'লে নোৱাৰে নোৱাৰি বুলি কিবা আছে নেকি তেতিয়া 98 চনত DCA কৈছে যে এইবিলাক চৰকাৰী মাটি তাত মানে কোনো ধৰণৰ হেৰি পতা দিবৰ কাৰণে প্ৰপ'জেল নপঠাব এইবুলি মানে হেৰি এই চাৰ্কলৰ ভিতৰত এটা অৰ্ডাৰ দিলে সেইটো দিলে তাৰপিছত আমি সুধিলোঁ ইয়াৰ আগত এভেকশ্যন হৈছিল নেকি 94 চনৰ 17 মে'ত এটা এভেকশ্যন হৈছিল 199 ঘৰ মানুহ ফুৰাতলিত বহিছিল 3,200 বিঘা মাটি PGR মাটি এই 77,000 PGR মাটি আৰু PGR মাটিখিনি আছিল চৰণীয়া পথাৰ তাত মহ চাৰে সেইখিনি মানুহতে বহিল তাৰপিছত সেইখিনি মানে সেইখিনি ক'ৰ মানুহ আছিল সেইখিনি বেদখলকাৰী এইটো মানে বাহিৰৰ পৰা মানে তাৰপিছত 94 চনৰ 17 মে' তাৰিখত ৰেভিনিউ ছেক্ৰেটেৰীয়ে উত্তৰ অসম সংমণ্ডল আয়ুক্ত তেজপুৰ ক'লে যে এইখিনি উঠাই দিয়ে এইবিলাক হেৰি মাটি PGR মাটি বুলি উঠাই দিলে তাৰপিছত মানুহ নাই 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 2001 চনৰ পৰা হঠাৎ এনেকুৱা হ'ল মানে ৰাতিৰ ভিতৰতে আজি দেখিব আপুনি 10 ঘৰ মানুহ কালি দেখিব 500 মানুহ হৈ আছে ৰাতিটোৰ ভিতৰত এনেকুৱা হ'ল তেতিয়া আমাৰ ক'লে যে এতিয়া কি হ'ব আমাৰ মহ গোৱাল গৰু গোৱাল যিবিলাকে গাখীৰ বিক্ৰী জীৱিকা নিৰ্বাহ কৰে সমস্যা হৈ গ'ল আৰু এই কথাটো আপুনি যিটো কথা কৈছে আমি আচৰিত হৈছোঁ আমাৰ তাত হিন্দু মুছলমান একেলগে ভাত খায় এইটো ডাঙৰ কথাটো আজি শুনিহে আমি আচৰিত হৈছোঁ অন্তত এইটো গণ্ডগোল আমি চিপাজত এনেকুৱা শুনাই নাই একেলগে একেখন কাঁহীতে আমাৰ তাৰে হিন্দু মুছলমান চবে ভাত খায় আৰু চিপাজাৰত এটা বিশেষ কথা কওঁ আপোনাৰ মানে তাত বহুত মানুহ হিন্দুৰ পৰা কনভাৰ্ট মানুহ আছে মুছলিম মানুহ হিন্দুৰ পৰা কনভাৰ্ট হোৱা মানুহ NRCত সেই কথাবিলাক ওলাইছে গতিকে এই কথাটো আমাৰ কোনো তাত সংঘাত নাই আমাৰ যথেষ্ট সচেতন মানুহ আৰু আমি আপোনালোকৰ সংঘাত বেদখলকাৰীক লৈ বেদখলকাৰীক লৈ যিহেতু আমাৰ এতিয়া মহ চাৰিব উপায় নাই তাতে আমাৰ খেতি কৰিছিলে অসমীয়া মানুহ খেতি কৰিব নোৱাৰে গোটেই ভৰি গ'ল আৰু গোটেই ভৰি গ'ল তেতিয়া আমাৰ গোটেই মানুহখিনি আপোনাৰ ইফালে হাতখলিৰ পৰা ইফালে ৰঙামাটিৰ পৰা কুৰুৱালৈকে আমাৰ হিন্দু মুছলমান সকলো মানুহে ক'লে যে এইটো আমি কেছ কৰোঁ আমি তেতিয়া কেছ কৰিম বুলি ভাবিলোঁ গোটেই কেছ কৰিম বুলি ভাবি থাকোঁতে আমি 15 চনত 14 চনত আমি উপন্য হাজৰিকাক লগ পালোঁ তেখেতে ক'লে মোক মানে পইচা দিব নালাগে মই বিনা পইচা কেছ কৰি দিওঁ কোৰ্টত আমি কেছ দিলোঁ আমি সংগ্ৰামী সতীৰ্থ সন্মিলনৰ মই সম্পাদক ৰমেশ বৰুৱা সভাপতি আমি চহী কৰিলোঁ তাৰপিছত আমাৰ গোৱালহন্তাই চহী কৰিলে আৰু তাৰপিছতে আমি ডিচেম্বৰৰ 2015 ডিচেম্বৰৰ 5 তাৰিখৰ দিনা আমি 10,000 মানুহ ৰেলি কৰি তাৰ আমাৰ লগত গৰীয়া মৰীয়া দেশীয় পৰিষদ নাগৰিক মঞ্চ সকলো সংগঠন আছে সকলোৰে কথা হ'লে আমাৰ মহখিনি প্ৰথম কথাটো হ'ল আমাৰ মহখিনি গাখীৰটো দিব লাগে আৰু ক'ৰবাতে সেইখিনি সময়ত DC অশোক বৰ্মন আছিলে DC কৈছে যে আপোনালোকে যদি আমাক মাটিটো খালাচ কৰি দিয়ে আমি অসমৰ 10খন জিলাত গাখীৰ যোগান ধৰিম 10খন জিলাক আমি গাখীৰ যোগান ধৰিম আমাক মুঠতে কোবাদালিয়ে কৈছে কোবাদে ক'লে আমি 10খন DC ক'লে তেতিয়াহ'লে মহখিনি চাব যাম আহক আমি মহ দেখুৱাই দিম গোটেই মহ আনি গোটেই পথাৰত ভৰ্তি কৰিলে DC কৈছে এইটো মোৰ দুখ লাগিছে মহখিনি চাৰ কাৰণে মই এতিয়া আজি মই আপোনালোকক মাতি দিব নোৱাৰিম মোৰ দুখ লাগিছে নাই মই যিকোনো উপায়ে এভেকশ্যনটো কৰাই আনো এইবুলি কাৰণ ইয়াত মানে আমাৰ থলুৱা মানুহৰ স্বাৰ্থ জড়িত আছে এনেকুৱা ধৰণৰ কথাটো আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।